নগৰ মাছমজিয়াত থকা সেই গুৰুকুল কনিষ্ঠ মহাবিদ্যালয়খন বৰ মৰম লগা পৰিৱেশ। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰে সেই দ্বিতীয় ঘৰখন। উজ্জ্বল ৰাতিপুৱা তাত সেই মৰম লগা ল'ৰা ছোৱালীবোৰৰ কোলাহল যেন মহাবিদ্যালয়ে নীতি নিয়মৰ শিকলিৰে বান্ধ খাইছেহি। গুৰুকুল কনিষ্ঠ মহাবিদ্যালয়, আজি তোমাক এৰিবৰ সময়ত সিহঁতৰ সেই আৱেগৰ চকু পানী যেন সহ্য কৰিব নোৱাৰি পল পল কৰি সময়বোৰ আগবাঢ়ি যায়। চন 2020 চনৰ সেই বিশেষ এটা ৰাতিপুৱা আৰম্ভ হোৱা প্ৰথম বায়'লজি ক্লাছটো সিহঁতক লৈ বৰ মৰম লগা পৰিৱেশ এটাৰ সৃষ্টি হৈছিল সেই অনলাইনৰ পৃথিৱীখনত। লাহে লাহে সিহঁতবোৰ যেন আমাৰ আপোন হৈ পৰিল। সিহঁতৰ অভিভাৱকবোৰেও যেন সিহঁতক আমাৰ হাতত গতাই দিলে। কেতিয়াবা খং আৰু কেতিয়াবা সেই অভিমানৰ মাজত সিহঁতে সুখ্যাতিৰে দ্বিতীয় বৰ্ষ পালে। সিহঁতৰ সফলতাবোৰত আমাৰ সপোনবোৰে পোখা মেলি উঠিছিল। সিহঁতক মানুহ বনোৱা দায়িত্ববোৰো যেন আমাৰ দিনক দিনে বাঢ়ি আহিল। আহি আহি সিহঁত এখন যুদ্ধৰ বাবে সাজু হৈছে। আশা কৰোঁ যেন সকলোৰে সফলতা অৰ্জন কৰা জীৱনবোৰ সুখৰ হওক। মা দেউতাৰ লগতে তোমালোকক লৈ দেখা আমি সুদীয়া সপোনবোৰ সফল হওক আৰু সঁচা হওক। জয় টুকুৰ কবি গৌৰৱ একাডেমী।